Hello everyone. Ito dekhi sa. Ekdom dangor bostu anisu. Mane olop dinor pa birat somoshyat pori asilu. E oghaitong eta ase no hoy duboso hobo eta oghaitong du. Oghaitong mane ki bahut beshi tenekwa na hoy kintu ketiba mane enekwa kando kisman kore. Muru thik tenekwa eta kando korile ja karone moi mane dumah man birat kosto pabologia hoise aru ekdom mane karubar mane somoy onujayi he moi kam koribologia hoise kunubai somoy mane nirdharon kori dibo hetu somoy he koriba. Ahetu somoy he koribologia hoise ekdom moi mane birat oshosti pai asilu agotike moi এটো আনিলো এতিয়াৰ পৰা চিন্তা নাই একেবাৰে এতিয়া আনবক্সিং কৰো আপোনালোকৰ সন্মুখত কি আনিছো আহক আনবক্সিং কৰি লওঁ কেছি চেছি লৈ লৈছো এতিয়া পুৰা একদম কাটি এটো এল এটা আছে এলটোৰ ভিতৰত নো কি হুমাই আছে চাওঁ আহক একেলগে মই এক্সাইটেড হৈ আছো আজি কিন্তু এজনৰ আকৌ চাকৰিও গৈছে সেইটো সঁচাকৈ একদম বিৰাট দুখৰ খবৰ আপোনালোকক জনাই আছোঁ মানে যেনে তেনে চাকৰি এটা যোগাৰ হৈছিলে কিন্তু সেইটোও গ'লগৈ এটা ওলাইছে বাৰু আৰু বৰ দীঘল দেখোন এইটো ইয়াৰ ভিতৰতনো কি আছে চাওঁচোন এইটা বাৰু ধৰিব পাৰিছেনে বাৰু আপোনালোকে এডাল এডাল কি বাৰু ইয়াত আৰু চাগে দুটামান সূতা থাকিব লাগিব দেই কিবা নাহিলে জানে পাইছো হেৰিটো ইয়াৰে এইটো ট্ৰাইপডডাল অৰ্ডাৰ কৰিছিলোঁ মানে মোৰ কি হ'ল আগৰ ট্ৰাইপডডাল অ ইয়াতো সোমাই থাকিব পাৰে দেই চাওঁ বেটা আগৰ ট্ৰাইপডডাল মানে হেৰি হ'ল এই আমাৰ জোনাকে আজি দুমাহমানৰ আগতে সি কিন্তু বস্তু নাভাঙে দেই সেইটো সঁচা কথা কৈছোঁ আৰু অভাইটং বুলি এনে সৰু সুৰা দুষ্টামীবোৰ কৰে বস্তু তেনেকৈ নাভাঙে আমাৰ ল'ৰাটোৱে কিন্তু ট্ৰাইপডডাল তাৰ কি হ'ল জানো এনেকৈ চাই থাকোঁতে মানে পৰিও গ'ল আচলতে সি ট্ৰাইপডডালৰ প্ৰতি অলপ উৎসুকো হৈ থাকে ট্ৰাইপডডাল ভাগি থাকিলে ভাঙি দিলে চাওঁ বেটা নকৰিবা তাৰপিছত ট্ৰাইপড নোহোৱাৰ কাৰণে মোৰ বহুত অসুবিধা হৈছে মানে এওঁ ভিডিঅ'বোৰ কৰি দিবলগীয়া হয় মানে কেমেৰা এওঁ ধৰিবলগীয়া হয় এওঁ যিহেতু ব্যস্ত হৈ থাকে গতিকে তেওঁ সময়মতেহে কৰিবলগীয়া হয় সেইটো কাৰণে মোৰো অসুবিধা হয় মোৰ আকৌ জোনাকৰ লগতো মিলাবলগীয়া হয় সেইকাৰণে ভাবিলোঁ আকৌ এডাল ট্ৰাইপড অৰ্ডাৰ কৰোঁ এইটোত কি কি আছে চাওঁ হওক ইয়াৰ মানে এইটো কেমেৰা লগোৱা হেৰিটো মই পোৱা নাই মানে ইয়াৰ লগত ইয়াৰ পেকেটৰ লগত নাপালোঁ ইয়াত হয়তো সোমাই থাকিব পাৰে যিহেতু মই ছেটটো একেলগে অৰ্ডাৰ কৰিছিলোঁ বেলেগ বেলেগকৈও কৰিব পাৰি হয় এইটো ইয়াত আছে ইয়াতে আছে এইটো আহিছে ৰিং লাইট গোটেই সামগ্ৰীবোৰ আছে ইয়াত ৰিং লাইট মই আগতে লৈছিলোঁ এমেজনৰ পৰা মই কিন্তু অঁ এইটো ফেন ঘূৰে অঁ তিনিবাৰ চেঞ্জ কৰিলোঁ ৰিং লাইটটো তাৰপিছত মোৰ পচন্দ নহ'লে কিবা নহয় কিবা এটা মানে আহে আৰু তাৰপিছত ৰিং লাইট নোহোৱাকৈ অৱশ্যে ভিডিঅ' কৰোঁ কিন্তু ৰাতি কেতিয়াবা ভিডিঅ' শ্বুট কৰিবলগীয়া হ'লে ৰিং লাইটটো খুব প্ৰয়োজন হয় সেইকাৰণে এতিয়া সামগ্ৰীকেইবিধ আনি ল'লোঁ আৰু ব্যৱহাৰ কৰি চাম কেনেকুৱা পাওঁ এইটো এইটো হৈছে ৰিং লাইটটো হৈছে জে এম এক্স 260 আৰু 26 চেণ্টিমিটাৰ আৰু ইয়াত তিনিটা কালাৰ ওলাব এইটো ৰিং লাইটত মই আপোনালোকক দেখুৱাম বাৰু মই মানে ভিডিঅ'ৰ ৰূপত দেখুৱাম সেইকাৰণে আজিৰ পৰা কেমেৰামেনে অলপ মানে চাকৰিটো গৈছে বুলি কৈছোঁ আৰু কিন্তু কেতিয়াবা কৰিবলগীয়া হ'ব আৰু তেওঁ নাথাকিলে মই ভিডিঅ'সমূহ এতিয়া ভালদৰে কৰিব পাৰিম কিবা ৰেচিপি ভিডিঅ' কৰিবলৈ হ'লেও মানে ধুনীয়াকৈ ফিটিং কৰি ল'ব পাৰিলে সুবিধা হয় আৰু ফিটিং কৰিব নোৱাৰিলে অকণমান কেমেৰাটো সেইকাৰণে চাই লওঁ এতিয়া কেনেকুৱা কি কথা গোটেই বস্তুখিনি চাই মেলি আকৌ আপোনালোকক জনাম ৰ'ব মই এবাৰ মানে গোটেই বস্তু ফিটিং কৰি চাই লওঁ এয়া চাওক এতিয়া একদম মানে ৰুমৰ সকলো লাইট অফ কৰি লৈছোঁ অফ কৰি পেলাই অকল ৰিং লাইটটোৰ পোহৰত কৰিছোঁ ভিডিঅ'টো কেনেকুৱা হৈছে আপোনালোকে চাই জনাবচোন বেলেগ বেলেগ ধৰণৰ ইয়াত দেখিছেনে কেনেকুৱা পাইছে জনাব ময়ো ভিডিঅ'টো চাই লওঁ এবাৰ গৈ পেলাই কেনেকুৱা হৈছে ষ্টেণ্ডডাল আৰু ৰিং লাইটটো দেখুৱালোঁ আশা কৰিছোঁ আৰু যাতে নাভাঙে ন বেটা আৰু নাভাঙিবা দেই এডাল তুমি নুচুবা দেই বেটা আৰু গতিকে এইবোৰ বস্তু মানে ভিডিঅ' কৰিবলৈ খুব প্ৰয়োজন হয় আকৌ আনি লৈছোঁ পুনৰ সেইকাৰণে আপোনালোকৰ লগতো আনবক্সিং কৰিলোঁ এয়া দেখিছেনে কচু গুটিটো মানে একে ঠাইতে থিৰেৰে নাথাকে আনবক্সিং আপোনালোকৰ লগতে কৰিলোঁ
আৰু কেনেকৈ পালে জনাব আৰু যাতে মানে এই সামগ্ৰীকে বিধৰ সহায়ত আপোনালোকক ভাল ভাল ভিডিও দি যাব পাৰো মই মানে এও না থাকিলেও যাতে মই এটা ভাল ভিডিও আপোনালোকৰ বাবে প্ৰস্তুত কৰিব পাৰো গতিকে হিমানে আছিলে আজি এই ভিডিওটো পুনৰ নতুন এটা ভিডিও লৈ আপোনালোকৰ মাজলৈ আহিম তেতিয়া আপোনালোকক বাই বাই